শ্রী শ্রী মা কামাখ্যা থানৰ আজি অম্বুবাসী মেলাৰ উপলক্ষে তৃতীয় দিনৰ কাৰ্যসূচী হিউমেন ৰাইটছ এণ্টি কৰাপশ্যন ফাউণ্ডেশ্যন ইণ্ডিয়াই ৰাইজক পানী যোগান ধৰি আছে। এটা বেচৰকাৰী সংগঠন তেখেতসকলে এনেকৈ ৰাইজক পানী যোগান ধৰি ৰাইজক কিছু সঁহাৰি যোগাই আছে। আপোনালোকে চাই থাকক, এনেকৈয়ে পানী বিতৰণ কৰি আছে, আপোনালোকে চাই থাকক অলপ। আজি তৃতীয় দিনা কাৰ্যসূচীয়ে যি মা কামাখ্যা ধামৰ অম্বুবাসী মেলাৰ উপলক্ষে বেচৰকাৰী সংগঠন হিউমেন ৰাইটছ এণ্ড এণ্টি কৰাপশ্যন ফাউণ্ডেশ্যন ইণ্ডিয়াই এনেকৈ ৰাইজক যিমানখিনি তেখেতসকলৰ সামৰ্থ্য অনুযায়ী পানী বিতৰণ কৰি আছে আপোনালোকৰ মাজত, এয়া দেখাই আছোঁ দীপ কুমাৰ ডেকাৰ সৈতে এনি টাইম ইন লাইভ। এখানে তাহলে বসি, আয়না ভেতরে এখানে তাহলে তো বসি। আছে তো।